মই হেমন্ত শইকীয়া আপোনালোকলৈ এটা নতুন ভিডিঅ' লৈ হাজিৰ হৈছোহি আৰু আজি আমি এটা নতুন বিষয়ত আমি আলোচনা কৰিম বিষয়টো হৈছে ইনপুট আউটপুট এনালাইসিস ইনপুট আউটপুট এনালাইসিস ইকনমিক্সত বা অৰ্থনৈতিক বিজ্ঞানত এটা গুৰুত্বপূৰ্ণ এটা বিষয় আৰু সেই বিষয়ে আমি আজি আলোচনা কৰিম প্ৰথমে মই সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছো ইতিমধ্যে আমাৰ 100 ওপৰত আমাৰ সাবস্ক্ৰাইবাৰ হৈ গৈছে আৰু যথেষ্ট সংখ্যক ব্যক্তিয়ে ইয়াক লাইক কৰিছে চাইছে 30 প্লাস শেয়াৰ পাইছো আমি 2000 ওপৰৰ মিনিট চোৱা হৈছে মই সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছো এই 100 প্লাস সাবস্ক্ৰাইবাৰ হোৱাৰ লগে লগে আপোনালোকলৈ আমি অনুৰোধ জনাইছো যাতে আমাৰ এই যিসকলে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকক যাতে সাবস্ক্ৰাইব কৰি লয় ভৱিষ্যতে আমি যিখিনি ভিডিও আপলোড কৰিম এই অৰ্থনীতি বা মাৰ্কেটিং ৰিলেটেড যিখিনি আমি ভিডিও ৰিলেটেড আমি আপলোড কৰিম সেই সকলোবোৰৰ নটিফিকেশন পাবৰ কাৰণে মই সকলোলৈকে প্ৰথমে সাবস্ক্ৰাইব কৰি ল'বৰ কাৰণে মই অনুৰোধ জনালো প্ৰথম কথা হ'ল কি যে আমি অৰ্থনীতিত এটা বিষয় আছে হেতু হৈছে সেক্টৰ খণ্ড বুলি যেতিয়া আমি কওঁ কোনো এটা বস্তু খণ্ড হৈছে যে কিছুমান প্ৰডাক্ট বা সাৰ্ভিস যিবোৰ ৰিলেটেড হয় যদি একেলগে বা একে জায়গাত বিক্ৰী কৰা হয় তাক আমি কি বুলি ক'ব পাৰো এটা খণ্ড বুলি ক'ব পাৰো ধৰিলক আমি কৃষিজাতৰ সামগ্ৰীসমূহ আমি একেলগে বিক্ৰী কৰো বজাৰতো দেখা পোৱা যায় যে কৃষিজাতৰ যিবোৰ আমাৰ ভেজিটেবলছ থাকে সেইবোৰ আমি সাধাৰণতে একেলগে বিক্ৰী কৰা দেখা যায় সাধাৰণতে আমি সৰু মাৰ্কেট থাকে তাত সৰু ৰিটেইলাৰ বা হোলসেলাৰ সকলে কৃষিজাত সামগ্ৰীবোৰ বিক্ৰী কৰে গতিকে আমি সেইবোৰক এটা খণ্ড বা সেক্টৰ বুলি আমি ক'ব পাৰো আৰু এই খণ্ডবোৰত আমি সাধাৰণতে এখন অৰ্থনৈতিক কিছুমান খণ্ডত ভাগ কৰি লোৱা হয় তাৰ কাৰণটো হৈছে কি খণ্ডত যেতিয়া আমি ভাগ কৰি লওঁ খণ্ডত ভাগ কৰি ললে আমি আলোচনা কৰিবৰ কাৰণে সৰু অংশসমূহ আমি আলোচনা কৰিবৰ কাৰণে অৰ্থনীতি এখনক আমি ক্ষুদ্ৰ অংশত ভাগ কৰি লৈ সেই অংশসমূহ আলোচনা কৰিবৰ কাৰণে আমি এনালাইসিস কৰিবৰ কাৰণে আমাৰ সুবিধা হয় সেই কাৰণে এখন অৰ্থনৈতিক মেইনলি তিনটা খণ্ডত ভাগ কৰা হয় প্ৰথম হৈছে প্ৰাইমেৰী সেক্টৰ বা তাক কোৱা হয় এগ্ৰিকালচাৰেল সেক্টৰ কৃষি খণ্ড সেকেন্ডাৰী সেক্টৰ বা ইন্ডাষ্ট্ৰিয়েল সেক্টৰ যাক আমি কওঁ উদ্যোগিক খণ্ড টাৰচাৰী সেক্টৰ বা সাৰ্ভিস সেক্টৰ যাক আমি কওঁ সেৱা খণ্ড মূলতে আমি এখন অৰ্থনীতিত বিভিন্ন সৰু-সুৰা বিভিন্ন ধৰণৰ খণ্ড আছে আনলিমিটেড যদিও লিমিটেড ধৰি লৈছো লিমিটেড হলো অসংখ্য খণ্ডত ভাগ কৰা হৈছে ক্ষুদ্ৰ অংকত ভাগ কৰা হৈছে কিন্তু এখন অৰ্থনৈতিক মুখ্যভাৱে মানে মেইনলি আমি সাধাৰণতে এই তিনটা ভাগত ভাগ কৰিব পাৰো এটা হৈছে প্ৰাইমেৰী সেক্টৰ যাক আমি অন্যতা নামত এগ্ৰিকালচাৰ সেক্টৰ বুলি কোৱা হয় দুই নম্বৰটো আকৌ কৈছো সেকেন্ডাৰী সেক্টৰ ইন্ডাষ্ট্ৰিয়েল সেক্টৰ টাৰচাৰী সেক্টৰ বা সাৰ্ভিস সেক্টৰ বা আমি এটা কোৱা হয় সেৱা খণ্ড বুলি কওঁ এই আমি কৃষিৰ লগত জড়িত বিষয়বোৰ আমি সাধাৰণতে কৃষি এগ্ৰিকালচাৰত পৰে ইন্ডাষ্ট্ৰিত পৰে আৰু যিবোৰ আমাৰ বেংকিং ইনস্যুৰেন্স আছে সেইবোৰ আমাৰ সাধাৰণতে ক'ত পৰে সেইবোৰ সাধাৰণতে সাৰ্ভিস সেক্টৰত পৰে গতিকে আমি একবাৰ চাম যে এই তিনটা খণ্ডৰ বিষয়ে অকন পঢ়ি লম তাৰ পিছতহে আমি ইনপুট আউটপুট এনালাইসিসলৈ যাব পাৰিম মই আকৌ এবাৰ কৈছো যে আমি আসলতে খণ্ডগিটা কিয় পঢ়ি ল'বলগীয়া হৈছে বা সেক্টৰ গিটাৰ বিষয়ে মেইনলি আমি তিনটা সেক্টৰ বিষয়ে পঢ়ি লৈছো অকমান এই তিনটা সেক্টৰ একাৰণে পঢ়ি ল'বলগীয়া হৈছে কাৰণ এই সেক্টৰ সমূহৰ মাজৰ সম্পৰ্কটোই আমি আলোচনা কৰিম আমি ইনপুট আউটপুট এনালাইসিসত যে ইন্টাৰ সেক্টৰেল যেটো ৰিলেশনশিপ আছে সেই ৰিলেশনশিপটো আমি মেইনলি ডিসকাস কৰিম সো আমি সেইটোই হৈছে ইনপুট আউটপুট এনালাইসিস নেক্সট আমি আহিছো যে এগ্ৰিকালচাৰ সেক্টৰ বা কৃষি খণ্ড বুলি আমি কি কম ভাবো আমি সাধাৰণতে কৃষি খণ্ড বুলি ক'লে সকলোৰে আমাৰ মনত আহে এখন পথাৰত আমি কি কৰো ধান খেতি কৰো আৰু বা আমি অন্যান্য শাক-পাচলি খেতি কৰো বা আমি কিছুমান গছ পুলি ৰুওঁ নেমু পুলিয়ে হওক আম পুলিয়ে হওক তাত আমাৰ কৃষিজাত সামগ্ৰীসমূহ লাগে আৰু সেইবোৰ লৈ পেলাই আমাৰ প্ৰথম কথা হৈছে আমাৰ কৃষি খণ্ডত বা এগ্ৰিকালচাৰ সেক্টৰত আমাৰ মেইনলি প্ৰথম সোমাইছে ক্ৰপছবোৰ যিবোৰ আমি খেতি কৰো ধৰক ধানেই হওক ঘেঁহুৱে হওক বা আমাৰ যিবোৰ ভেজিটেবলছ আছে আমাৰ যিবোৰ আমাৰ ফ্ৰুইটছ আছে ফলমূল আছে ফলমূলেই হওক শাক-পাচলিয়ে হওক বা আমাৰ ধানেই হওক বা আমাৰ অন্যান্য
যিবোৰ আমাৰ খেতি কৰোঁ আমি সেই গোটেইখিনিক আমি সাধাৰণতে কি বুলি কওঁ আমি গোটেইখিনি আমাৰ ক'ত পৰে আমাৰ এগ্ৰিকালচাৰ ছেক্টৰত পৰে তাৰ লগতে পৰে আমাৰ ফৰেষ্ট্ৰি বুলি ক'লে আমাৰ ফৰেষ্ট যিখিনি আমাৰ সম্পদ আছে বনজ যিখিনি সম্পদ আছে সেই গোটেইখিনি সেইখিনিও আমাৰ কৃষি খণ্ডত সামৰি লোৱা হয় এনিমেল হাজবেণ্ড্ৰি বা আমাৰ যিটো পশুপালন বিভাগটো আমাৰ পশুৰ লগত আমি ধৰি লওক আমি দুগ্ধ পালন কৰা হয় বা আমাৰ ফিচাৰীখিনি আছে সেইখিনিও আমাৰ ইয়াত ফিচাৰীখিনিও ক'ত পৰে আমাৰ কৃষি খণ্ডত পৰে বা অন্যান্য আমাৰ যিখিনি আমাৰ পশুপালন কৰা হয় সেইখিনিও আমাৰ সাধাৰণতে ক'ত ধৰা হয় যে এগ্ৰিকালচাৰ ছেক্টৰত ধৰা হয় আৰু আমাৰ এই বস্তুখিনি লৈ পেলাই আমাৰ কি হৈছে আমাৰ এগ্ৰিকালচাৰেল ছেক্টৰটো গঠন হৈছে গতিকে এগ্ৰিকালচাৰ ছেক্টৰত মেইনলি ক্ৰপছ ফৰেষ্ট্ৰি এনিমেল হাজবেণ্ড্ৰি হৰ্টিকালচাৰ ফ্লৰিকালচাৰ ফিছ এই গোটেই বস্তুখিনি সাধাৰণতে আমাৰ কৃষি খণ্ডত অন্তৰ্ভুক্ত ধৰা হয় গতিকে কৃষি খণ্ডত এইকেইটা বস্তু সোমাই আছে আমি সকলোৱে মনত ৰখা উচিত নেক্সট আহিলে আমাৰ ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ বুলি ক'লে আমি সাধাৰণতে চাব লাগিব যে ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰত কি পৰে প্ৰথম কথা হ'ল কি ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ মানে কি ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ হৈছে কি য'ত এটা বস্তু আমি তৈয়াৰ কৰোঁ য'ত বস্তু এটা উৎপাদন হয় প্ৰডাক্ট আমি যিটো কওঁ আমাৰ যদি চাৰিওফালে চাওঁ আপোনালোকে ঘৰৰ চাৰিওফালে যদি চাই ফেন মোবাইল লেপটপ প্ৰিণ্টাৰ বা আমাৰ টেবুল চকীও আমাৰ কি হয় বহু ক্ষেত্ৰত আমি ইণ্ডাষ্ট্ৰিত বনাই লোৱা আমি প্লাষ্টিকৰ চেয়াৰ ইউজ কৰোঁ গতিকে এই য'ত আমাৰ প্ৰডাক্ট এটা আমাৰ কি হয় আমি সাধাৰণতে প্ৰডাক্ট এটা আমি পাওঁ প্ৰডাক্ট এটা তৈয়াৰ হয় ফিনিছড এটা গুড মেইনলি কথাটো হৈছে ফিনিছ গুড হ'ব লাগে ফিনিছ মানে আমি সাধাৰণতে এটা বস্তু উৎপাদন কৰোঁতে বিভিন্ন ষ্টৰৰ মাজেদি যায় কোনোবা এটা বস্তু আমি ডাইৰেক্টলি ইউজ কৰিব পাৰোঁ যিটো বস্তু আমি ডাইৰেক্টলি শেষত আমি বস্তু উৎপাদন হৈ ওলাই আহে আৰু যিটো আমি মেইনলি ব্যৱহাৰ কৰোঁ সেইটোকে আমাক কোৱা হয় ফিনিছ প্ৰডাক্ট বা ফিনিছ গুড বুলি আমি ক'ব পাৰোঁ আৰু সেই বস্তুবোৰ সাধাৰণতে ক'ত হয় ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰত উৎপাদন হয় তাৰ লগত আৰু এটা বস্তু সোমাই আছে ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰত সেইটো হৈছে ৰিপেয়াৰিং গতিকে বস্তু এটা উৎপাদন হোৱাৰ উপৰিও ৰিপেয়াৰিং আমি কাৰ এখন গেৰেজত আমি ৰিপেয়াৰ কৰোঁ গতিকে গেৰেজটো আমি এক প্ৰকাৰৰ ইণ্ডাষ্ট্ৰিতে পৰে আৰু সেইটো ৰিপেয়াৰিং ৰিলেটেড যিখিনি ইণ্ডাষ্ট্ৰি আছে সেইখিনিও আমাৰ ক'ত পৰে আমাৰ ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰত পৰে গতিকে আমি নেক্সট আৰু এটা থাকিলে সেইটো হৈছে আমাৰ ছাৰ্ভিচ ছেক্টৰত পৰে মেইনলি আমাৰ যিকেইটা বস্তু পৰে দেখুৱাই দিছোঁ সেইকেইটা হৈছে বেংকছ পৰে ইঞ্চুৰেঞ্চ পৰে কমিউনিকেশ্যন পৰে হোটেলছ পৰে ৰিয়েল ইষ্টেট পৰে মানে বেংকৰ ৰিলেটেড যিখিনি ছাৰ্ভিচ আছে তাত বস্তু উৎপাদন নহয় ছাৰ্ভিচ বুলি ক'লে এটা সেৱা দিয়া হয় বেংকত আমি সাধাৰণতে পইচাটো আচলতে বেংকত উৎপাদন নহয় বেংকে মাত্ৰ সেইখিনি সেৱা জনসাধাৰণক প্ৰদানহে কৰা হয় সাধাৰণতে আমি মুদ্ৰা ছপা কৰা হয় মুদ্ৰা ছপা কৰে সাধাৰণতে কি ৰিজাৰ্ভ বেংকে মুদ্ৰা ছপা কৰে কইন্সবোৰ মিনিষ্ট্ৰি অফ ফাইনেন্সৰ পৰা ছপা কৰা হয় আৰু ইঞ্চুৰেঞ্চ কোম্পানীসমূহে এটা ছাৰ্ভিচ দিয়ে মানুহক যে বেমাৰ আজাৰ হ'লে বা আমাক গাড়ী যদি ক'ৰবাত আমাৰ দুৰ্ঘটনা হয় ক'ৰবাত যদি আমাৰ এক্সিডেণ্ট হয় তেওঁলোকে আমাক সাহাৰ্য প্ৰদান কৰে আমি তাৰ কাৰণে এটা ফিজ দিবলগীয়া হয় আমি প্ৰিমিয়াম দিবলগীয়া হয় মোবাইল কোম্পানীবোৰে আমাক এটা ছাৰ্ভিচ দি আছে হোটেলবোৰে আমাক এটা ছাৰ্ভিচ দি আছে আমি হোটেলত থাকিব পাৰোঁ তেনেকৈ আমাৰ ৰিয়েল ইষ্টেট যিখিনি ছাৰ্ভিচ আছে গোটেইখিনি সাধাৰণতে কিহত ভিতৰত ধৰা হয় ছাৰ্ভিচ ছেক্টৰৰ ভিতৰত ধৰা হয় ছাৰ্ভিচ ছেক্টৰত মন কৰিবলগীয়া এটা বিষয় এটাই যে ছাৰ্ভিচ ছেক্টৰ বা সেৱা খণ্ডই মানুহক এটা সেৱা প্ৰদান কৰে এটা বস্তু যোগাৰ ধৰিব নোৱাৰে তেওঁলোকে এটা ছাৰ্ভিচ দিয়ে বা তেওঁলোকে এটা ব্যৱস্থাপনা আছে তেওঁলোকৰ যিটো মানুহক প্ৰদান কৰা হয় কিন্তু তেওঁলোকে কোনো বস্তু ডাইৰেক্টলি ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ যেনেকৈ আমি বস্তু ধৰক ফেন এখন আমি কিনি আনিলোঁ ফেনৰ পৰা আমি বতাহ পালোঁ কিন্তু ফেনখন আমি গোটা এটা ফিনিছ প্ৰডাক্ট হিচাপে আমি কিনিবলৈ পালোঁ কিন্তু আমি যেতিয়া আমি ছাৰ্ভিচ ছেক্টৰত যাম আমি পইচা পাম আমি সেৱা পাম লোন পাম আমি মোবাইল কমিউনিকেশ্যনৰ সুবিধা পাম আমি এটা ৰাস্তা পাম আমি এখন হোটেলত আমি থাকিবৰ কাৰণে এটা সুবিধা পাম কিন্তু আমি এটা বস্তু হিচাপে তাত উৎপাদন নহয় বা আমি মানুহক যোগান ধৰা নহয় গতিকে সেৱা খণ্ডৰ সেইটো গুৰুত্বপূৰ্ণ আৰু নেক্সট আমি চাম যে এই ছেক্টৰ তিনিটা ভাৰতীয় অৰ্থনীতিলৈ কণ্ট্ৰিবিউশ্যন কেনেকুৱা জাষ্ট এবাৰ আমি চাব বিচাৰিম প্ৰথম কথা হ'ল যে তিনিটা খণ্ড প্ৰাইমেৰী ছেক্টৰ ছেকেণ্ডেৰী ছেক্টৰ বা ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ টাৰ্চিয়াৰী ছেক্টৰ বা সেৱা খণ্ড তাৰমানে কৃষি উদ্যোগ আৰু সেৱা এই তিনিটাই ভাৰতীয় অৰ্থনীতিলৈ তেওঁলোকে অৰিহণা যোগায় ভাৰতবৰ্ষৰ যিটো জাতীয় আয়লৈ
এই তিনটা খণ্ডৰে এটা কন্ট্ৰিবিউশন থাকে আৰু সেই কন্ট্ৰিবিউশনটো আমি যদি চাওঁ তেতিয়া হলে প্ৰথম কথা হল প্ৰাইমেৰী সেক্টৰ ব্লু কালাৰ দেখুৱা হৈছে প্ৰাইমেৰী সেক্টৰৰ বৰ্তমান সময়ত মোটামুটি কন্ট্ৰিবিউশন হৈছে 16% মান মোটামুটি মই গোটা ডেসিমেলত দেখুৱা নাই ডাইৰেক্টলি আমি এটা গোটা ভ্যালুত দেখুৱাইছো নেক্সট আমাৰ আহিলে যে সেকেন্ডাৰী সেক্টৰ বা আমাৰ ইন্ডাস্ট্ৰিয়েল সেক্টৰ উদ্যোগিক খণ্ডৰ আমাৰ যেটো জাতীয় আইলে বৰঙনি হেতু হৈছে 30% আৰু টাৰচাৰী সেক্টৰ বা সেৱা খণ্ডৰ যেটো বৰঙনি হেতু হৈছে 54% ইয়াতে মন কৰিবলগীয়া কথাটো হল যে আমাৰ এই খণ্ডটো এটো হৈছে সেৱা খণ্ডৰ যেটো বৰঙনি জাতীয় আইলৈ হেতু আটাইতকৈ বেছি প্ৰাথমিক অৱস্থাত এখন অৰ্থনীতি যেতিয়া পিছপৰি থাকে মই পূৰ্বে কৈ দিছো যে এখন অৰ্থনীতি যেতিয়া পিছপৰি থাকে মানে যাক কোৱা হয় আন্ডাৰ ডেভেলপড অৰ্থনীতি এখনত সাধাৰণতে আটাইতকৈ বেছি কন্ট্ৰিবিউশন আহে আমাৰ প্ৰাইমেৰী সেক্টৰ বা আমাৰ কৃষি খণ্ডৰ পৰা আটাইতকৈ বেছি কন্ট্ৰিবিউশন আহে প্ৰথম অৱস্থাত তাৰ পিছত উদ্যোগিক খণ্ডৰ পৰা আহে তাৰ পিছত আমাৰ সেৱা খণ্ডৰ পৰা আহে প্ৰথম আহে আমাৰ কৃষিৰ পৰা তাৰ পিছত আহে উদ্যোগিক খণ্ডৰ পৰা তাৰ পিছত আহে সেৱা খণ্ডৰ দ্যাট মিন্স আটাইতকৈ বেছি কন্ট্ৰিবিউশন প্ৰথম অৱস্থাত যেতিয়া অৰ্থনীতিখন পিছপৰি থাকে আমাৰ প্ৰাইমেৰী সেক্টৰ বা এগ্ৰিকালচাৰৰ পৰা আহে কাৰণ গোটেই অৰ্থনীতিখন কৃষিৰ লগত জড়িত হৈ থাকে আমি যেতিয়া ইনিশিয়েল ষ্টেজত চাওঁ 1901 চন সময়ত ভাৰতবৰ্ষৰ 60-70% কন্ট্ৰিবিউশন জাতীয় আয় কন্ট্ৰিবিউশন আহিছিলে মাত্ৰ প্ৰাইমেৰী সেক্টৰৰ পৰা বা কৃষি খণ্ডৰ পৰা লাহে লাহে কি হয় যে দেশখন বা এখন অৰ্থনীতিখন যেতিয়া আগবাঢ়ি গৈ থাকে আগবাঢ়ি যোৱাৰ লগে লগে এই কৃষি খণ্ডৰ যেটো ভূমিকা বা কৃষি খণ্ডৰ যেটো বৰঙনি সেই বৰঙনিটো লাহে লাহে কমি যায় হেতু ইন্ডাস্ট্ৰিলে শিফট হয় আৰু লাহে লাহে অৰ্থনীতিখন যেতিয়া আৰু বেছি আগবাঢ়ি যায় তেতিয়া সেই উদ্যোগিক খণ্ডৰ পৰা বৰঙনিটো মানে যেটো আটাইতকৈ বেছি বৰঙনি সেৱা খণ্ডলৈ আগবাঢ়ি যায় গতিকে আমি ভাৰতীয় অৰ্থনীতিখনৰ ক্ষেত্ৰত যেতিয়া চাওঁ যে ভাৰতীয় অৰ্থনীতি আচলতে এখন উন্নত অৰ্থনীতিৰ দিশে আগবাঢ়িছে যদিও একেবাৰে উন্নত হোৱাকে নাই কিন্তু আমি চাওঁ যে কৃষিৰ বৰঙনিটো কমি আহিছে উদ্যোগলৈ শিফট হৈছে বা ইন্ডাস্ট্ৰিলে শিফট হৈছে আকৌ ইন্ডাস্ট্ৰিৰ যেটো কন্ট্ৰিবিউশন হি সাৰ্ভিস সেক্টৰলৈ শিফট হৈছে গতিকে বৰ্তমান সময়ত আটাইতকৈ বেছি কন্ট্ৰিবিউশন আহিছে সেৱা খণ্ডৰ পৰা আৰু এটো লক্ষণ যে এখন অৰ্থনীতি আগবাঢ়ি যোৱা বা এখন অৰ্থনীতি যেটো আমি কওঁ ষ্ট্ৰাকচাৰেল চেঞ্জ মানে প্ৰথম অৱস্থাত জাতীয় আইলে বেছি বৰঙনি কৃষি খণ্ডই আগবঢ়ায় তাৰ পিছত উদ্যোগিক খণ্ডই আগবঢ়ায় তাৰ পিছত সেৱা খণ্ডই আগবঢ়ায় কিন্তু অৰ্থনীতিখন যেতিয়া আগবাঢ়ি গৈ থাকে আন্ডাৰ ডেভেলপৰ পৰা যেতিয়া ডেভেলপলৈ আগবাঢ়ে তেতিয়া তাৰ বৰঙনিটো প্ৰাইমেৰী পৰা ইন্ডাস্ট্ৰিলে শিফট হয় ইন্ডাস্ট্ৰিৰ পৰা টাৰচাৰী সেক্টৰ শিফট হয় গতিকে আটাইতকৈ বেছি কন্ট্ৰিবিউশন আহে টাৰচাৰী সেক্টৰৰ পৰা মই মনত পৰোতে এইকেইটা কথা কৈ দিলো যদিও ডাইৰেক্টলি ইনপুট আউটপুটৰ লগত জড়িত নহয় কিন্তু আমি এটা কথা মনত ৰাখিবলগীয়া যে এই তিনটা খণ্ডই এখন অৰ্থনীতিৰ কাৰণে অতি গুৰুত্বপূৰ্ণ কোনো এটা খণ্ডক আমি বাদ দিব নোৱাৰো আৰু এটা কথা মই মনত পৰোতে আকৌ কৈ থৈছো যে এটা খণ্ডৰ বৰঙনি কমি যোৱা মানে এটো নুবুজায় যে সেই খণ্ডটো পিছ পৰি গৈছে বা সেই খণ্ডটোৰ বৰঙনিটো কমি গৈছে মাত্ৰ শেয়াৰটোহে ইয়াৰ কমি গৈছে শেয়াৰটো কমি যোৱা হয়তো এনেকুৱা হ'ব পাৰে যে দেশখনৰ জাতীয় আয়টো বাঢ়ি যোৱাৰ লগে লগে সেই পৰিমাণটো আচলতে পাৰ্চেন্টেজ হিচাপে যেতিয়া লওঁ তেতিয়া সেইটো কমি যায় মই বুজাবৰ কাৰণে এটা কথা কৈছো যে 100ৰ পৰা আমি যদি 100ৰ পৰা যদি আমি 52% উলিয়াও তেতিয়া 50% ওলাব যদি জাতীয় আয়টোৱে বাঢ়ি যায় ধৰি লৈছো 100ৰ পৰা 200 হৈ গ'ল আৰু কৃষি খণ্ডৰ ভূমিকাটো কন্ট্ৰিবিউশনটো ধৰি লৈছো মই 50 থাকি গ'ল তেতিয়া হি 25% দেখাব গতিকে ইয়াত 50% দেখাইছে কিন্তু ইয়াত আকৌ 25% দেখাইছে সেক্টৰেল কন্ট্ৰিবিউশনটো সমানে আছে আগতে 50 আছিল এতিয়াও 50 আছে কিন্তু ঘটনাটো কি হৈছে যে আমাৰ জাতীয় আয়টো ইয়াত ধৰি লৈছো মই বাঢ়ি গৈছে আগতে জাতীয় আয়টো ধৰি লৈছো মই 100 আছিল এতিয়া জাতীয় আয়টো ধৰি লৈছো মই 200 হৈ গ'ল কিন্তু কৃষি খণ্ডৰ যেটো বৰঙনি আগতেও 50 আছিল এতিয়াও 50 আছে কিন্তু শেয়াৰ হিচাপে যদি আমি চাম তেতিয়া হি 50 পৰা 25% লৈ কমি অহা দেখাব কিন্তু একচুয়ালি সেই খণ্ডটোৰ ভূমিকাটো বা সেই খণ্ডটোৰ বৰঙনিটো কমি যোৱা নাই মাত্ৰ পাৰ্চেন্টেজটো হেতাৰ কমি গৈছে এইটো কথা মনত ৰখা উচিত নেক্সট আমি চাম যে এটা কথা যে ইনপুট আৰু আউটপুট মানে কি ইনপুট আউটপুট এনালাইসিস হলে আমি যাম হয় কিন্তু আমি ইনপুট আউটপুট কি আমি জানিব লাগিব ইকোনমিক্সত ইনপুট আৰু আউটপুটৰ অতি গুৰুত্বপূৰ্ণ আছে ফ্যাক্টৰছ অফ প্ৰডাকশনৰ ক্ষেত্ৰত আমি যিখিনি ফ্যাক্টৰছ অফ প্ৰডাকশন থাকে লেন্ড লেবাৰ কেপিটেল অৰ্গানাইজেশ্যন মেইনলি সেইকেইটা আমি ইনপুট বুলি ক'ব পাৰো আৰু
আউটপুটটো হৈছে সেইগিটাৰ পৰা যেটো আমাৰ প্ৰডাক্ট ওলাই হেতু হৈছে আউটপুট জেআৰ হিক্সে কৈছিলে যে something which is brought for the enterprise কিবা এটা ইন্ডাস্ট্ৰি বা কিবা এটা উদ্যোগলে যেতিয়া কিবা এটা কিনা হয় তাক কোৱা হয় ইনপুট বুলি তেওঁ কৈছে হেতুক ইনপুট বুলি কৈছে আৰু যেতিয়া বিক্ৰী কৰা হয় তাক তেওঁ কৈছে হেতু আউটপুট যেতিয়া বস্তু এটা ইন্ডাস্ট্ৰিলে কিনা হয় তাৰমানে হেখিনি ইনপুট হিচাপে সোমায় ৰ মেটেৰিয়েলছ হওক বা লেবাৰ অফ দিয়া পইচাই হওক মাটি এডখৰে হওক মেচিন এটাই হওক আমি গোটেইখিনি কি বুলি ক'ব পাৰো ইনপুট বুলি ক'ব পাৰো আৰু সেই ইন্ডাস্ট্ৰিটোত যেটো বস্তু উৎপাদন হ'ব মই ধৰি লৈছো তাত মোবাইল এটা উৎপাদন হয় মোবাইলটো যেতিয়া বিক্ৰী কৰা হ'ব তাক আমি কম হেতু সোল কৰা হ'ব হেতু কোৱা হ'ব আমাৰ আউটপুট গতিকে আমি বুজি পালো যে যেটো এটা ইন্ডাস্ট্ৰিয়ে হওক বা এটা উদ্যোগেই হওক বা আমি যদি কৃষি কেন্দ্ৰত চাওঁ তেতিয়াহলে আমি তাৰ যিখিনি সিডস ইউজ কৰি হেখিনি ইনপুট বা আমি যিখিনি লেবাৰ ইউজ কৰি হেখিনি ইনপুট আমি তাত যেটো ক্যাপিটাল ইউজ কৰো হেতু হৈছে ইনপুট আৰু আউটপুটটো হৈছে আমাৰ যেটো ধান উৎপাদন হয় ধানটো হৈছে আউটপুট গতিকে আমি সহজে বুজিব পাৰো ইনপুট হৈছে যিখিনি আমি কিনি পেলাই এটা উদ্যোগ বা এটা আমাৰ সেক্টৰৰ কাৰণে আমি যেটো আমি ইনপুট হিচাপে ব্যৱহাৰ কৰো হেতু হৈছে ইনপুট বা আমি যিটো কিনি লওঁ হেতুৱে হৈছে ইনপুট আউটপুট হৈছে যেটো আমি বিক্ৰী কৰো বস্তুটো যেতিয়া ফাইনাল প্ৰডাক্টছ এটা ওলাই প্ৰডাক্টছটো আমি যেতিয়া বিক্ৰী কৰো বিক্ৰী কৰিলে আমাৰ কি হয় আমাৰ ৰিসিভ হয় মানে আমাৰ আয় হয় সদায় আমাৰ ইনপুট খিনিৰ পৰা এক্সপেন্ডিচাৰ হয় আউটপুট খিনিৰ পৰা সদায় আমাৰ আয় হয় এই কথা মনত ৰাখিবলগীয়া গুৰুত্বপূৰ্ণ কথা যে আমি ইনপুট খিনি আমি কিনিবলগীয়া হয় গতিকে আমাৰ ব্যয় হয় আৰু আউটপুট খিনি আমি সদায় কি কৰো আমি বিক্ৰী কৰো গতিকে তাৰ পৰা সদায় আমাৰ আয় হয় ইনপুট খিনিৰ পৰা আমাৰ ব্যয় হয় আৰু আমাৰ আউটপুট খিনিৰ পৰা সদায় আমাৰ আয় হয় এই কথা আমি মনত ৰখা উচিত নেক্সট আমি চাওঁ মই দেখাব খুজিছো যে এটা কথা ক'ব খুজিছো যে প্ৰত্যেকটো সেক্টৰ এটা সেক্টৰৰ আউটপুট এটা সেক্টৰত ইনপুট হিচাপে ইউজ হয় এটা সেক্টৰৰ আউটপুট এটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় এটা সেক্টৰৰ আউটপুট এটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় অসংখ্য সেক্টৰ থাকিব পাৰে আমি বুজিবৰ কাৰণে মাত্ৰ তিনটা সেক্টৰ লৈছো প্ৰাইমেৰী সেকেন্ডাৰী টাৰচাৰী অসমীয়াত কোৱা হয় কৃষি খণ্ড উদ্যোগিক খণ্ড আৰু সেৱা খণ্ড আমি এইফালে দেখাইছো আউটপুট হিচাপে দেখাইছো আমি এইফালে আউটপুট হিচাপে দেখাইছো এইফালে আৰু এইফালে আমাৰ এইখিনি ইনপুট হিচাপে দেখুৱাইছো মই বুজাব খুজিছো যে কেনেকৈ কৃষি খণ্ড উদ্যোগিক খণ্ড আৰু সেৱা খণ্ড কৃষি খণ্ড উদ্যোগিক খণ্ড আৰু সেৱা খণ্ডৰ আউটপুট সেই একেগিটা সেক্টৰতে আকৌ সেই কৃষি খণ্ড উদ্যোগিক খণ্ড আৰু সেৱা খণ্ডতে ইয়াত ইনপুটটো ইয়াত আউটপুটটো একটা সেক্টৰতে ইনপুট হিচাপে ব্যৱহাৰ হয় একটা সেক্টৰৰ আউটপুটটো এটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় আকৌ কোনবা এটা সেক্টৰৰ আউটপুটটো কোনবা এটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় মই এখন ফটো দেখুৱাইছো ইয়াত আমাৰ 9খন ফটো আছে মই বুজিবৰ কাৰণে মাত্ৰ ধৰি লৈছো আমাৰ প্ৰথম কথা হ'ল এফালে আমি আউটপুট এটা কথা মনত ৰাখক যে এফালে আউটপুট এফালে হৈছে ইনপুট এটা সেক্টৰ আউটপুট সদায় এটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় বুজিবৰ কাৰণে আমি তিনটা সেক্টৰ লৈছো কৃষি খণ্ড উদ্যোগিক খণ্ড আৰু সেৱা খণ্ড আমি ইয়াত 9খন ফটো দিছো 9খন ফটোৱে দেখাব যে কেনেকৈ এটা সেক্টৰ আউটপুট এটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় মই বুজিবৰ কাৰণে মাত্ৰ এটা কেইটামান ফটো দেখাইছো এটোৱে আল্টিমেট নহয় কিন্তু তথাপিও বুজিবৰ কাৰণে মই দেখাইছো ধৰা হওক কৃষি খণ্ড ক্ষেত্ৰত যেটো আমাৰ বা কৃষি খণ্ডত যেটো আমাৰ আউটপুট হয় হেতু হৈছে আমাৰ ধান মই বুজিবৰ কাৰণে কৈছো আচ্ছা এই ধান আমি আকৌ কঠিয়া হিচাপে বা ইনপুট হিচাপে আমি আকৌ কোড ইউজ কৰো আমাৰ কৃষি খণ্ডতে ইউজ কৰো গতিকে এটো হৈছে আউটপুট ইয়াতে একটা খণ্ডতে আমাৰ কি হিচাপে ইউজ হৈছে আমাৰ ইনপুট হিচাপে ইউজ হৈছে আমি যেতিয়া আমি তাৰমানে আমাৰ কৃষি খণ্ডত উৎপাদন এটা আউটপুট হেতু হৈছে আমাৰ ধান ধৰিছো অন্যান্য কৃষি ক্ষেত্ৰত বেলেগ হ'ব কিন্তু আমি ইয়াত সদ্যহতে ধৰি লৈছো যে আমাৰ ধানটো কৃষি খণ্ডৰ আউটপুট আৰু আমি হেতু কোড ইউজ কৰিছো কৃষি খণ্ডত কঠিয়া হিচাপে ব্যৱহাৰ কৰিছো তেতিয়াহলে আমি তাক কি বুলি ক'ব পাৰো আউটপুটটো ইনপুট হিচাপে একটা সেক্টৰতে ইউজ হৈছে কৃষি খণ্ডৰ আউটপুট কৃষি খণ্ডটো ইনপুট হিচাপে ব্যৱহাৰ হ'ব এটো কথা অতি গুৰুত্বপূৰ্ণ যে নিজৰ সেক্টৰৰ আউটপুট কিছু অংশ ইনপুট হিচাপে নিজৰ সেক্টৰতে ব্যৱহাৰ হয় যেনে মই ধানৰ আমি যেতিয়া কঠিয়াখিনি হৈছে কিছুমান ধানে এটা অংশ ধান যেটো আমি ভৱিষ্যতৰ উৎপাদন আকৌ ধান উৎপাদন কৰিবৰ কাৰণে আমি ব্যৱহাৰ কৰো গতিকে নিজৰ সেক্টৰৰ আউটপুট নিজৰ সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হৈছে মানে কৃষি খণ্ডৰ আউটপুট কৃষি খণ্ডতে ইনপুট হিচাপে ব্যৱহাৰ হৈছে নেক্সট আহিলে আমাৰ সেকেন্ডাৰী
সেকেন্ডারি সেক্টৰ হৈছে উদ্যোগ ধৰি লৈছো আমাৰ চিপছ ইন্ডাষ্ট্ৰি চিপছ ইন্ডাষ্ট্ৰিত কি লাগে আমাৰ মেইনলি লাগে আলু পটেটো গতিকে পটেটোটো হৈছে কৃষি খণ্ডৰ আউটপুট আমাৰ গতিকে তাত কোড ইউজ হৈছে আমাৰ পটেটো ইন্ডাষ্ট্ৰি ক্ষেত্ৰত ইউজ হৈছে মানে আমাৰ চিপছ ইন্ডাষ্ট্ৰি ক্ষেত্ৰত ইউজ হৈছে গতিকে চিপ আমি যেটো খাও চিপছ আঙ্কুল চিপছে হক অন্যান্য চিপছে হক আমি যেটো চিপছ খাও চিপছ এটা ইন্ডাষ্ট্ৰি আৰু ইন্ডাষ্ট্ৰিত তাত কি ইনপুট ইউজ হয় আমাৰ মেইনলি আমাৰ আলু ইউজ হয় আৰু আলুটো কোড ইউজ প্ৰডাকশন হয় হেতু প্ৰাইমেৰী সেক্টৰ মেইনলি এগ্ৰিকালচাৰ সেক্টৰতে প্ৰডাকশন হয় আৰু হেতু আউটপুট নিজা সেক্টৰতে ইনপুট হিচাপে ব্যৱহাৰ হৈছে গতিকে আমি দুটা পালো কঠিয়া হিচাপে প্ৰাইমেৰী কৃষি খণ্ডৰ বস্তু কৃষি খণ্ডত ব্যৱহাৰ হয় তাৰপিছত আমি পালো যে কৃষি খণ্ডৰ বস্তু হৈছে আমাৰ আলুটো আমাৰ চিপছ ইন্ডাষ্ট্ৰিত ইউজ হয় নেক্সট আহিলে আমি যে টাৰ্চাৰী সেক্টৰ যেটো সেৱা খণ্ডত পहिले আমি বেংকৰ কথাই কৈছো ধৰি লৈছো আমাৰ বেংকত আমি কি থওঁ পইচা জমা থওঁ আমি যদি ধানটো বিক্ৰী কৰি কোনবাজন কৃষকে ধানটো বিক্ৰী কৰি সেই পইচা গিটা আনি পেলাই বেংকত জমা থয় তেতিয়াহলে টাৰ্চাৰী সেক্টৰত হেতু এক প্ৰকাৰৰ ইনপুট হিচাপে আমাৰ পইচাটো ব্যৱহাৰ হ'ল আমি জমা কৰিলো বেংকত গৈ গতিকে হেতু কৃষিখণ্ডৰ ইনপুট ধানটো ধৰিছো মই ধানটো বিক্ৰী কৰি তেওঁলোকে ইনডাইৰেক্টলি তেওঁলোকে বেংকত জমা থলে কৃষকসকলে গতিকে তেতিয়া আমি হেতু কৃষিখণ্ডৰ আউটপুটটো আমি ক'ব পাৰো যে কৃষিখণ্ডতে ইনপুট হিচাপে সেৱা খণ্ডতে ইনপুট হিচাপে ব্যৱহাৰ হৈছে নেক্সট আহিলে আমাৰ উদ্যোগিক খণ্ড সিম্পলকে বুজাবলৈ গৈছো ট্ৰেক্টৰ এখন ভাবক ট্ৰেক্টৰখন কোড উৎপাদিত বস্তু আউটপুট কোৰ ইন্ডাষ্ট্ৰিয়েল সেক্টৰ কোড ইউজ হৈছে কৃষি খণ্ডত ইউজ হৈছে গতিকে কৃষি উদ্যোগিক খণ্ডৰ আউটপুটটো কোড ইউজ হৈছে কৃষি খণ্ডত ইনপুট হিচাপে ব্যৱহাৰ হৈছে কাৰণ ট্ৰেক্টৰখন আমি উৎপাদনত কৃষি ক্ষেত্ৰত শস্য উৎপাদনৰ কাৰণে হাল বাবৰ কাৰণে আমি ইউজ কৰো নেক্সট আহিলে ধৰিছো মই ওয়েল্ডিং ইন্ডাষ্ট্ৰি এটা আচ্ছা ওয়েল্ডিং ইন্ডাষ্ট্ৰিত আমাৰ ওয়েল্ডিং মেচিনটো ইউজ হৈছে ওয়েল্ডিং মেচিনটো কোড উৎপাদন হৈছে ইন্ডাষ্ট্ৰিয়েল সেক্টৰতে ইউজ হৈছে দ্যাট মিন্স ইন্ডাষ্ট্ৰিয়েল সেক্টৰ আউটপুট ইন্ডাষ্ট্ৰিয়েল সেক্টৰতে ইনপুট হিচাপে ব্যৱহাৰ হৈছে গতিকে কোড ইউজ হৈছে ওয়েল্ডিং মেচিনটো মই ধৰি লৈছো ওয়েল্ডিং কৰা যেটো মেচিনটো ইন্ডাষ্ট্ৰিয়েল সেক্টৰৰ বস্তু আউটপুট আৰু হি আকৌ ইন্ডাষ্ট্ৰি এটা বনোৱাৰ ক্ষেত্ৰত বা ইন্ডাষ্ট্ৰি এটাত ক্ষেত্ৰত ওয়েল্ডিং ইন্ডাষ্ট্ৰিটোৰ ক্ষেত্ৰত হি আকৌ ইনপুট হিচাপে ব্যৱহাৰ হৈছে হি নতুন বস্তু উৎপাদন কৰাত আকৌ ইউজ হৈছে গতিকে নিজা সেক্টৰৰ আউটপুট মানে ইন্ডাষ্ট্ৰিয়েল সেক্টৰতে আউটপুট ইন্ডাষ্ট্ৰিয়েল সেক্টৰতে ইনপুট হিচাপে ব্যৱহাৰ হৈছে হেতু গুৰুত্বপূৰ্ণ নেক্সট আমাৰ ধৰি লৈছো আমাৰ এটা সোৱেপ মেচিন আমি কাৰ্ডত আমি সোৱেপ কৰো আজিকালি বা আমি এটা কম্পিউটাৰ হৈ লৈছো কম্পিউটাৰটো আমি সাধাৰণতে কি হয় বা কম্পিউটাৰ হওক বা সোৱেপ মেচিনটোৱে হওক ইন্ডাষ্ট্ৰিয়েল সেক্টৰ আউটপুট আৰু হি ব্যৱহাৰ হৈছে বেংকিং পাৰপছত বা কোবাত কমিউনিকেশনত কম্পিউটাৰটো বা মোবাইলটো ইউজ হৈছে মোবাইলৰ কথাও ক'ব পাৰো গতিকে হেতু ইন্ডাষ্ট্ৰিয়েল সেক্টৰ আউটপুট কোড ইউজ হৈছে আমাৰ সাৰ্ভিস সেক্টৰ বা সেৱা খণ্ডত ইউজ হৈছে গতিকে আমি সেই এতিয়ালৈকে দুটা সেক্টৰৰ কথা পঢ়িলো 3 নম্বৰ সেক্টৰটো হৈছে আমাৰ হৈছে সাৰ্ভিস সেক্টৰ বা টাৰ্চাৰী সেক্টৰ টাৰ্চাৰী সেক্টৰ সাধাৰণতে কি কৰে তেওঁলোকে ক্ৰপ ইন্সুৰেন্স কৰে ইন্সুৰেন্সটো মই কৈছিলো যে এটো টাৰ্চাৰী সেক্টৰৰ আউটপুট ধৰি লৈছো কি কোড হৈছে ক্ৰপ ইন্সুৰেন্সত যদি আমি ব্যৱহাৰ কৰো আমাৰ শস্য বীমাৰ ক্ষেত্ৰত বা কৃষকক লোন দিয়া ক্ষেত্ৰতো ব্যৱহাৰ কৰিব পৰা যায় গতিকে হেতু হ'ব টাৰ্চাৰী সেক্টৰ আউটপুট ইনপুট হিচাপে কৃষিত ইউজ হৈছে যে শস্যখিনি আমাৰ বীমা হৈ আছে হেতু যোগান ধৰিছে সেৱা খণ্ডই কাক যোগান ধৰিছে উদ্যোগ আমাৰ কৃষি খণ্ডত যোগান ধৰিছে গতিকে আমাৰ সেৱা খণ্ডৰ আউটপুটটো বা টাৰ্চাৰী সেক্টৰ আউটপুটটো ইনপুট হিচাপে ইউজ হৈছে প্ৰাইমেৰী সেক্টৰ নেক্সট আহিলে আমাৰ ইন্ডাষ্ট্ৰিয়েল সেক্টৰ ধৰিছো মই ইন্ডাষ্ট্ৰিয়েল সেক্টৰত লোন এটা লগা হ'ল লোনটো আহিলে ক'ৰ পৰা সেই লোনটো আহিলে সাৰ্ভিস সেক্টৰ বা টাৰ্চাৰী সেক্টৰৰ পৰা আহিলে আৰু কোড ইউজ হ'ল ইন্ডাষ্ট্ৰিয়েল সেক্টৰত ইউজ হ'ল ঠিক তেনেকৈ মোবাইল কোম্পানী এটা ক্ষেত্ৰটো ধৰি লৈছো মই যিখিনি পইচা লাগে পইচাখিনি সেই বেংকৰ পৰা আহিলে বেংকটো হৈছে টাৰ্চাৰী সেক্টৰ গতিকে টাৰ্চাৰী সেক্টৰ আউটপুট টাৰ্চাৰী সেক্টৰতে ইনপুট হিচাপে ইউজ হৈছে কেনেকৈ ইউজ হৈছে টাৰ্চাৰী সেক্টৰত ধৰিছো লোন বা যিখিনি ফাইনান্স লাগে ফাইনান্সখিনি বেংকে কৰিলে বেংকটো আহিলে টাৰ্চাৰী সেক্টৰত পৰে আৰু সেইখিনি ক'ত যোগান ধৰিলে আকৌ মোবাইল কোম্পানী এটা বনোৱাৰ ক্ষেত্ৰত বা বেংক এটা বনোৱাৰ ক্ষেত্ৰত ইউজ হ'ল গতিকে নিজা সেক্টৰৰ আউটপুট তাৰমানে নিজা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ কৰে আৰু প্ৰত্যেকটো সেক্টৰ এটা সেক্টৰ আউটপুট এটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ কৰে আৰু আমি সেই কাৰণে আমি পঢ়ো যে ইনপুট আউটপুট এনালাইসিস বুলি তাক কোৱা হয় আৰু ইনপুট আউটপুট এনালাইসিস আমি পঢ়ো নেক্সট আমি চাও
আমি এটা উদাহৰণৰ দ্বাৰা ইয়াত দেখুওৱা হৈছে আৰু এটা বস্তু আছে আমি পঢ়িবলগীয়া হেতু হৈছে ইয়াত আমি একেটা বস্তুৱে পঢ়িছো আমি ইয়াতে প্ৰাইমেৰী সেক্টৰ সেকেন্ডাৰী সেক্টৰ টাৰশাৰী সেক্টৰ এই তিনটা সেক্টৰ ইফালে আউটপুট ইফালে ইনপুট হিচাপে ব্যৱহাৰ হৈছে নিজা সেক্টৰ ব্যৱহাৰ হৈছে বাকিটা সেক্টৰটো ইউজ হৈছে আৰু এটা বস্তু ইয়াত গুৰুত্বপূৰ্ণ হেতু হৈছে আমি এতিয়ালৈকে পঢ়া নাই হেতু হৈছে ফাইনাল ডিমান্ড বস্তুটো হেতু পঢ়িম প্ৰথম কথা হল আমি ফাইনাল ডিমান্ড কি চাই লওঁ প্ৰথম কথা হল যে প্ৰাইমেৰী সেক্টৰ ধৰিছো এটো এগ্ৰিকালচাৰ সেক্টৰ তাৰমানে এগ্ৰিকালচাৰ সেক্টৰৰ পৰা 35 ইউনিটস এটো কৰৰ হ'ব পাৰে বা অন্যান্য ইউনিটো হ'ব পাৰে ধৰিছো মই 35 টা ইউনিট ইউজ হৈছে কোড প্ৰাইমেৰী সেক্টৰ আউটপুট কোড ইউজ প্ৰাইমেৰী সেক্টৰতে ইনপুট হিচাপে ব্যৱহাৰ হৈছে তেনেকে প্ৰাইমেৰী সেক্টৰৰ পৰা ইয়াত 200 ইউনিট আহিছে সেকেন্ডাৰী সেক্টৰলে তেনেকে প্ৰাইমেৰী সেক্টৰৰ পৰা আউটপুট আহিছে ইনপুট হিচাপে টাৰশাৰী সেক্টৰলে 72 ইউনিট বুলি ক'লে ভাল হ'ব কাৰণ আমি কোৰ বুলি ক'লে অলপ দিগদাৰ হয় কাৰণ প্ৰত্যেকটো ইউনিটটো বেলেগ বেলেগ হয় গতিকে এইগিটা ইনপুট হিচাপে ব্যৱহাৰ হৈছে কাৰ আউটপুট এটো হৈছে প্ৰাইমেৰী সেক্টৰৰ আউটপুট গতিকে প্ৰাইমেৰী সেক্টৰ আউটপুট ইয়াত ইনপুট হিচাপে ব্যৱহাৰ হৈছে প্ৰাইমেৰী সেক্টৰৰ আউটপুট ইয়াত সেকেন্ডাৰী সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হৈছে প্ৰাইমেৰী সেক্টৰৰ আউটপুট টাৰশাৰী সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হৈছে আৰু এইগিটাৰ উপৰিও এটা কোৱা হয় ফাইনেল ডিমান্ড বুলি কোৱা হয় ফাইনেল ডিমান্ডৰ তলৰ বস্তুকিটা সোমাই আছে এটা হৈছে হাউস হোল্ড কনজাম্পশন তাৰ মানে সেক্টৰ গিটাত ইমানখিনি ইউজ হয় কিন্তু 393 ইউনিট কোড ইউজ হল তাৰ এটা অংশ আমাৰ হাউস হোল্ড ঘৰত মানুহে ডাইৰেক্টলি উপভোগ কৰিলে কিছু অংশ ধৰি লৈছো আমি খোৱাত ব্যৱহাৰ কৰো ধানৰ কথাই যদি আমি চাও চাউল বনাই তাৰ এটা অংশ বা ধান হিচাপেও আমি ক'বাত কেতিয়াবা মজুত ৰাখো আমি কেতিয়াবা তাক আমি ইনভেন্টৰী হিচাপে আমি ঘৰত ৰাখি থওঁ কিছু অংশ আমি উপভোগ কৰো আমি খাদ্য হিচাপে খাওঁ কিছু অংশ আমি ইনভেষ্টমেন্টৰ কাৰণে ফিউচাৰ ইনভেষ্টমেন্টৰ কাৰণে ধৰক আমি নতুন মাটি এডোখৰ কিনিলো কৃষিৰ কাৰণে ফিউচাৰ ইনভেষ্টমেন্টৰ কাৰণেও আমি ব্যৱহাৰ কৰিবলগীয়া হয় বা আমি বস্তু কিনিবৰ কাৰণেও কেতিয়াবা কৰিবলগীয়া হয় বা গভৰ্ণমেণ্টে কেতিয়াবা কি কৰিবলগীয়া হয় গভৰ্ণমেণ্টৰ এটা অংশ উপভোগ কৰে কেনেকৈ উপভোগ কৰে কৈছো মই যে যিখিনি ডিফেন্স পাৰ্সন আছে বা এডুকেশ্যনতো চৰকাৰে কিছু অংশ খৰচ কৰিবলগীয়া থাকে গতিকে এই সেক্টৰৰ পৰা এটা অংশ তেওঁলোকে চৰকাৰে কি কৰে ডাইৰেক্টলি ইয়াত খৰচ কৰে ধৰি লৈছো মই ডিফেন্স পাৰ্সন খিনি খোৱা বোৱাৰ ক্ষেত্ৰতো ধৰি লৈছো মই খৰচ কৰিবলগীয়া হল বা গভৰ্ণমেণ্টৰ যিমানখিনি মিনিষ্ট্ৰি আছে তাৰ মানুহখিনি খোৱাবৰ কাৰণেও কৃষি খণ্ডৰ এটা অংশ তেওঁলোকে তাৰ পৰা ব্যৱহাৰ কৰিবলগীয়া হয় গতিকে আমাৰ যেটো ফাইনেল ডিমান্ড মানে এই অংশ ডাইৰেক্টলি মানুহে উপভোগ কৰে আৰু এইগিটা প্লাস হৈ পেলাই আমাৰ যেটো অংশ হয় যে হাউস হোল্ড মানুহে ঘৰত ডাইৰেক্টলি উপভোগ কৰিলে এটা অংশ ইনভেষ্টমেন্ট কৰিলে গভৰ্ণমেণ্টে কনজাম্পশন কৰিলে আৰু এটা অংশ কি কৰা হয় আৰু এটা কথা থাকি গল ইয়াত হেতু হৈছে এটা অংশ কেতিয়াবা মানুহে ডাইৰেক্টলি এক্সপোৰ্ট কৰে বিদেশলৈ এক্সপোৰ্ট কৰে গতিকে এইগিটা কিন্তু এই সেক্টৰ গিটা নোহোমায় এই প্ৰাইমেৰী সেকেন্ডাৰী টাৰশাৰী এই সেক্টৰ গিটা নোহোমায় এই অংশটো একচুয়ালি কি হয় মানুহে হয় ডাইৰেক্টলি উপভোগ কৰে বা গভৰ্ণমেণ্টে উপভোগ কৰে নহয় ইনভেষ্টমেন্ট কৰে নহলে ইনভেন্টৰী হিচাপে ক'বাত থাকি যায় বা কেতিয়াবা কি কৰা হয় সেই অংশটো কেতিয়াবা এক্সপোৰ্টও কৰা হয় গতিকে এই গুটেইকিটা বস্তু মিলাই আমাৰ এটো ফাইনেল ডিমান্ডটো হৈছে আৰু গতিকে আমাৰ এটা অংশ মানে এটা সেক্টৰ আউটপুট এই বাকিটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হল এটা অংশ মানুহে ডাইৰেক্টলি উপভোগ কৰিলে বা এক্সপোৰ্ট কৰিলে চৰকাৰে খালে উপভোগ কৰিলে গতিকে তাৰমানে এই গুটেইকিটা মিলালে আমাৰ টোটাল আউটপুটটো ওলাব আৰু সেই টোটাল আউটপুটটো হৈছে এগ্ৰিকালচাৰৰ টোটাল আউটপুটটো হেতু হৈছে 700 ঠিক মন কৰিবলগীয়া যে কৃষি খণ্ডৰ এটা অংশ কৃষি খণ্ডলে গল ইনপুট হিচাপে এটা ইন্ডাষ্ট্ৰিলে গল এটা সেৱা খণ্ডলে গল এটা অংশ মানুহে ডাইৰেক্টলি উপভোগ কৰিলে বা চৰকাৰে উপভোগ কৰিলে চৰকাৰৰ যিখিনি উপভোগ কৰিবলগীয়া থাকে সেইখিনি কৰিলে ইনভেষ্টমেন্ট কৰিলে এক্সপোৰ্ট কৰিলে এই 393 অংশ তাত সোমালে আৰু এই গুটেইকিটা আমি যেতিয়া আমি প্লাস কৰিম এই প্লাস কৰিলে আমাৰ টোটাল আউটপুটটো পাম কোৰ কৃষি খণ্ডৰ তাৰমানে কৃষি খণ্ডৰ টোটাল আউটপুটটো ভাগ হৈ যায় এটা অংশ নিজা সেক্টৰত আউটপুট ইনপুট হিচাপে ব্যৱহাৰ হয় সেকেন্ডাৰী সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় টাৰশাৰী সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় এটা অংশত মানুহে ডাইৰেক্টলি উপভোগ কৰে আৰু গুটেইকিটা মিলালে আমি টোটাল গ্ৰছ আউটপুটটো পাম কিহৰ প্ৰাইমেৰী সেক্টৰৰ গ্ৰছ আউটপুটটো ইয়াত 700 পাম ঠিক তেনেকৈ আমি যদি চাও আমি বাকি ইন্ডাষ্ট্ৰিয়েল সেক্টৰৰ ক্ষেত্ৰটো কি ইন্ডাষ্ট্ৰিয়েল সেক্টৰ আউটপুট ইনপুট হিচাপে কৃষি খণ্ডলে গল ইন্ডাষ্ট্ৰিলে গল সাৰ্ভিস সেক্টৰলে গল এই অংশটো মানুহে ডাইৰেক্টলি উপভোগ কৰিলে নহয় ইনভেষ্টমেন্ট কৰা হল গভৰ্ণমেণ্ট এক্সপেন্ডিচাৰ বা গভৰ্ণমেণ্ট কনজাম্পশন কৰিলে
কনজাম্পশ্যন এক্সপেণ্ডিচাৰ একে কথা কাৰণ গভৰ্ণমেণ্টে কনজাম্পশ্যন কৰা মানে এক্সপেণ্ডিচাৰ কৰা আৰু নেট এক্সপৰ্ট কৰিলে এটা অংশ বিদেশলৈ আমি পঠিয়াই দিলে আৰু এই গোটেইকেইটা আমি যোগ কৰিলে 800 পাম সেইটো হৈছে 800 টো হৈছে এই সেকেন্ডাৰী সেক্টৰ মানে উদ্যোগিক খণ্ডৰ টোটাল গ্ৰছ আউটপুটটো ঠিক তেনেকৈ টাৰ্চাৰী সেক্টৰ এটা অংশ এগ্ৰিকালচাৰলৈ গ'ল এটা অংশ ইণ্ডাষ্ট্ৰীলৈ গ'ল এটা অংশ সাৰ্ভিস সেক্টৰলৈ গ'ল এটা অংশ মানুহে ডাইৰেক্টলি উপভোগ কৰিলে বা গভৰ্ণমেণ্টে কনজাম্পশ্যন কৰিলে এক্সপৰ্ট কৰিলে ইনভেষ্টমেণ্ট কৰিলে এই গোটেইকেইটা মিলালে আমি কি পাম টোটাল যদি যোগ কৰিলে আমি পাম যে টাৰ্চাৰী সেক্টৰত গ্ৰছ আউটপুটটো পাম গতিকে ইয়াৰ পৰা আমি এটা কথাই বুজি পালো যে এটা সেক্টৰ আউটপুট এটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় নিজা সেক্টৰৰ উপৰিও বাকিটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় এটা অংশ মানুহে ডাইৰেক্টলি উপভোগ কৰে এটা অংশ মানুহে নহয় ইনভেষ্টমেণ্ট কৰে নহলে গভৰ্ণমেণ্টে উপভোগ কৰে নহলে বিদেশলৈ এক্সপৰ্ট কৰা হয় আৰু সেই ধৰণে প্ৰত্যেকটো সেক্টৰৰ আউটপুট প্ৰত্যেকটো সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ কৰা হয় সেই কাৰণে এই এনালাইসিসটো কোৱা হয় ইনপুট আউটপুট এনালাইসিস আমি মই আকৌ কৈছো যে ইয়াক ইনপুট আউটপুট এনালাইসিস এই কাৰণে কোৱা হয় যেহেতু এটা সেক্টৰৰ আউটপুট এটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় আৰু সেই কাৰণে আমি সেক্টৰবোৰৰ মাজত যেটো সম্পৰ্ক সেই সম্পৰ্কটো আমি আলোচনা কৰিব পাৰো এই এনালাইসিসটোৰ দ্বাৰা নেক্সট আহো যে এই এনালাইসিসটো ইনপুট আউটপুট এনালাইসিসটো কোনে উলিয়াইছিলে ওয়ালিসলি লিওনটিফ মেইনলি আমি তেওঁক কোৱা হয় লিওনটিফে প্ৰথম এই ইনপুট আউটপুট এনালাইসিসটো উলিয়াইছিলে ঠিক 1951 মানত আৰু তেওঁ পিছত নোবেল প্ৰাইজ পাইছিলে লিওনটিফ W লিওনটিফ বুলি আমি কওঁ শৰ্টকে লিওনটিফ 1951 চনত তেওঁ এই এনালাইসিসটো উলিয়াইছিলে আৰু তেওঁ নোবেল প্ৰাইজ পাইছিলে পিছলৈ গৈ পেলাই এই ইনপুট আউটপুট এনালাইসিসৰ কাৰণে আৰু এই এনালাইসিসটো কেলে গুৰুত্বপূৰ্ণ এই এনালাইসিসটোৱে দেখুৱাই যে মানুহে ফাইনালি কনজাম্পশ্যন কৰিবলৈ কিমান অংশ উৎপাদন কৰিব লাগিব মানে মুঠতে কিমান উৎপাদন কৰিলে মানুহে উপভোগ কৰিবলৈ এটা অংশ থাকি যাব কাৰণ বাকি অংশটো প্ৰত্যেকটো সেক্টৰত আউটপুট ইনপুট হিচাপে ব্যৱহাৰ হয় গতিকে প্ৰত্যেকটো সেক্টৰত ইনপুট হিচাপে দিয়াৰ পিছত মানুহে উপভোগ কৰিবলৈ কিমান অংশ থাকি যাব লাগিব কিমান অংশ উপভোগ কৰিবলৈ মানে প্ৰডাকচন কৰিব লাগিব ফাইনেল কনজাম্পশ্যনৰ কাৰণে কাৰণ মানুহে উপভোগ নকৰাকে থাকিব নোৱাৰে কাৰণ আৰু কনজাম্পশ্যনটো বেছি গুৰুত্বপূৰ্ণ কাৰণ কৃষি ক্ষেত্ৰতে যদি আমি চাওঁ কৃষি ক্ষেত্ৰত কনজাম্পশ্যন নহলে মানুহ জীয়াই থাকিব নোৱাৰে গতিকে কনজাম্পশ্যন হ'বলৈ হলে মানুহক কনজাম্পশ্যনখিনি ফুলফিল কৰিবলৈ হলে প্ৰত্যেকটো মানুহৰ যিমানখিনি কনজাম্পশ্যন কৰিবলগীয়া থাকে হাউস হোল্ড কনজাম্পশ্যনখিনি ফুলফিল কৰিবলৈ হলে কোনবা এটা সেক্টৰত কিমান আউটপুট হ'ব লাগিব যাতে এই কনজাম্পশ্যনখিনি ফুলফিল হয় হেতু আমাক দেখুৱাই ইনপুট আউটপুট এনালাইসিসে আৰু এই এনালাইসিসটো গোটেই ইকোনমিৰ কাৰণেও কৰিব পাৰি বা কোনবা এটা অংশ বা ক্ষুদ্ৰ অংশৰ কাৰণেও আমি সেপাৰেটলি আমি ইয়াক এনালাইসিস কৰিব পাৰোঁ গতিকে আমি এই স্লাইডটোৰ পৰা তিনটা কথা গম পালো লিওনটিফে উলিয়াইছিলে তেওঁ নোবেল প্ৰাইজ পাইছিলে ফাইনালি মানুহক উপভোগ কৰিবৰ কাৰণে কিমান আউটপুট লাগিব আৰু হেতু কেনেকৈ ফুলফিল হ'ব হেতু দেখুৱাব পাৰে এনালাইসিসটোৱে গোটেই ইকোনমিখনৰ কাৰণে কৰিব পাৰে বা এটা অংশৰ কাৰণে এনালাইসিসটো কৰিব পৰা যায় নেক্সট আহিলে ই এটা বস্তু দেখায় ইন্টাৰ ইন্ডাষ্ট্ৰি ৰিলেশনশিপ দেখুৱায় যে এটা সেক্টৰ যেহেতু এটা আউটপুট এটা সেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয় গতিকে সেক্টৰবোৰৰ মাজত সম্পৰ্কটো কেনেকুৱা বেছিকে ইনপুট ইউজ কৰে নেকি কোনটো সেক্টৰৰ লগত কিমান বেছিকে আউটপুট ইনপুট হিচাপে ব্যৱহাৰ কৰে সেই এনালাইসিসটো দেখুৱায় আমাক ইনপুট আউটপুট এনালাইসিসে আৰু এটা কথা কৈ থওঁ ইহতে এটো জেনাৰেল এনালাইসিসত আন্ডাৰত পৰে জেনাৰেল ইকুইলিব্ৰিয়ামৰ আন্ডাৰত পৰে জেনাৰেল ইকুইলিব্ৰিয়াম মানে কি যে গোটেই যেহেতু আমি গোটেইটা সেক্টৰ লৈ পেলাই প্ৰত্যেকটো সেক্টৰৰ লগত সম্পৰ্কবোৰ আলোচনা কৰো গতিকে তাৰ যেটো ইকুইলিব্ৰিয়াম আহে সেই ইকুইলিব্ৰিয়ামটো আমাৰ জেনাৰেল ইকুইলিব্ৰিয়ামৰ ওপৰত প্ৰতিষ্ঠিত ই আমি পাৰ্শিয়ালি কোনবা এটা মাৰ্কেটৰ কোনবা এটা অংশৰ ইকুইলিব্ৰিয়ামৰ নাচাই পেলাই গোটেই মাৰ্কেটবোৰৰ ইকুইলিব্ৰিয়ামটো চাম আমি ইয়াত যদি তিনটা সেক্টৰ লৈছো তিনটা সেক্টৰ কেনেকৈ জেনাৰেলি ইকুইলিব্ৰিয়াম পাব বা তিনটা সেক্টৰে কেনেকৈ ভাৰসাম্যতা পাব সেই বিষয়ে আলোচনা কৰিম আমি এটা পাৰ্টিকুলাৰ মাৰ্কেট বা এখন মাৰ্কেটৰ বিষয়ে পঢ়া হলনি আমি কি কৰিছো গোটেই মাৰ্কেটখিনি একেলগে কেনেকৈ ভাৰসাম্যতা পাব সেই বিষয়ে আলোচনা কৰিব গতিকে এটা কথা মই দেখিবলগীয়া যে এই ইনপুট আউটপুট এনালাইসিস প্ৰথম কথা হল ইন্টাৰ ইন্ডাষ্ট্ৰি ৰিলেশনশিপৰ লগত সি দেখুৱায় বা ইন্ডাষ্ট্ৰিবোৰৰ যিবোৰ খণ্ড থাকে খণ্ডবোৰৰ ৰিলেশনশিপটো দেখুৱায় তাৰ উপৰিও
আমাৰ জেনেৰেল ইকুইলিব্ৰিয়ামৰ ওপৰত হি প্ৰতিষ্ঠিত আৰু সেইকাৰণে তাক কোৱা হয় ইণ্টাৰ ইণ্ডাষ্ট্ৰি এনালাইচিছ বুলি কোৱা হয় ইনপুট আউটপুট এনালাইচিছৰ আন এটা নাম হৈছে ইণ্টাৰ ইণ্ডাষ্ট্ৰি এনালাইচিছ কাৰণ ইণ্ডাষ্ট্ৰিবোৰৰ মাজত বা এই যিবোৰ ইনপুট থাকে ইনপুটবোৰ যিহেতু এটা সেক্টৰ আউটপুট হিচাপে আহে গতিকে সেই খণ্ডবোৰৰ মাজত কেনেকুৱা সম্পৰ্ক দেখুৱাই কাৰণে ইয়াক কোৱা হয় ইণ্টাৰ ইণ্ডাষ্ট্ৰি এনালাইচিছ বুলি কোৱা হয় নেক্সট আমি চাওঁ নেক্সট আমি পঢ়িম যে ইনপুট আউটপুট এনালাইচিছ দুটা ভাগত ভাগ কৰা হৈছে এটা হ'ল ষ্টেটিক ইনপুট আউটপুট এনালাইচিছ এটা হৈছে ডাইনামিক ইনপুট আউটপুট এনালাইচিছ আচ্ছা ইয়াৰ যিটো এনালাইচিছ সেইটো আমি মেট্ৰিক্সৰ সহায়ত মেট্ৰিক্স ইনভাৰ্সৰ সহায়ত আমি আলোচনা কৰিব পাৰোঁ আমি যিবোৰ ৰিলেশ্যনশ্বিপ সেইটো আমি দেখুৱাম সদ্যহতে আমি ইমানলৈকে আজি পঢ়িলোঁ কাৰণ ভিডিঅ'টো দীঘল হৈ গৈ থাকিব নহ'লে আমি দুটা ভাগত বা তিনিটা ভাগত আমি ভাগ কৰিবলৈ চেষ্টা কৰিম সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিলোঁ এটা কথা মনত ৰাখিব যে আমি ইয়াৰ পিছৰ ভিডিঅ'টো চাবলৈ যদি কাৰোবাৰ ইনপুট আউটপুট এনালাইচিছৰ বিষয়ে ভালদৰে জানিবলৈ মন আছে পিছৰ ভিডিঅ'টো চাবলৈ নাপাহৰিব আমি পিছৰ ভিডিঅ'টোত আমি ষ্টেটিক ইনপুট আউটপুট এনালাইচিছৰ বিষয়ে দেখুৱাম আৰু আপোনালোকে আকৌ মই অনুৰোধ জনাইছোঁ যে ভিডিঅ'টো বা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নহ'লেও শ্বেয়াৰ কৰিব যাতে আপোনালোকে ইয়াৰ ভৱিষ্যতে আমি যিখিনি ভিডিঅ' আপলোড কৰি থাকোঁ সেইখিনি আপোনালোকে তাৰ নটিফিকেশ্যনত পাই থাকে ধন্যবাদ